Hello friends, welcome to my YouTube channel. So, hello friends, welcome back to my YouTube channel. Tehila Gorup. Aro kali moto vlog dia na hol. Aro aji mo video to e bhaite start koise. Aro ja pothar majat bohi asu. Pura bota maise. Keno laise? Ya online class hoye chile online class e kol na akol ta ase 12 ta pasu ha 12 ta pasu 12 ta pasu to bhai wicket pa na wicket pa na e dule jan nepko bokuloni wicket bit pohe to etia corona gane online class hoye ase aro mai jua kotha asile aro aji wicket er kam thoka kane jabo noiso aro kale jam rati ba মটো ব্লগ চাই লব আজি ভাবিলো এটা ব্লগে বনাই দিওঁ এনে আছো যেতিয়া এনে থাকি অমন লাগে তো ভালে আগফালে পৰিৱেশটো চাই লওক এবাৰ দেখিছে কি ধুনীয়া পৰিৱেশ এইফালে এখন বাগান আছে আমি এইফালে গৈ পোৱা নাই কিন্তু মনে হয় বাগান ভিডিওটো মোবাইল পৰা বনাই আছো যদি কোৱালিটি কেনে হয় আপোনালোকে কমেন্ট কৰি জনাব দেখিছে এটো আকফলা ড্ৰয়িং ৰুম যে বেলেগ একো দেখাবলগীয়া নাই কাৰণ এটা তো কাৰেণ্টৰ ফুল লাগিছে ফুল প্লাষ্টিকৰ পিছে তাৰপিছত এফালে এইটো ভাইটি বহি আছে Hello, online class. room. Speaker to us, Sistira kul hel pahna me puri jai mon bo
মই কৰিলোঁ, মই কৈছোঁ ট্ৰেভেলাৰ গ্ৰুপ কৈছোঁ, সেইটো কৰিলোঁ আৰু গুৰুত্ব কৈছোঁ, এইখিনি ছাবস্ক্ৰাইব কৰিব। দেখিলে আজি ভিডিঅ'টো কেনেকুৱা পালে কমেণ্ট কৰি জনাব। বিশেষ দেখা হ'ল এক নাছিলে, বাহিৰত পৰা বৰষুণ দি আছে, ভিতৰতে আছোঁ। কাইলৈ ৰাতিপুৱা যাম, ইয়াৰ পৰা 7টা বজাত যাম তিনিচুকীয়া গৈ আছোঁ। আৰু বিশেষ ক'বলগীয়া একো নাই, লাজে লৈ ইয়াতে সামৰিছোঁ। টিলেন টাটা, বাই বাই।